নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ স্বাগতম জনাইছোঁ আকাশ চুব বিচৰা এজন ছাত্ৰৰ কাহিনী লৈ আহিছোঁ ভাল ভাল আছে নাবল নহয় কেনেকুৱা উপলব্ধি কৰি নাই নাই হেৰি খেলা চে আজি চৰাইদেউ জিলাৰ চিংলো টঙিয়া গাঁৱত উপস্থিত আছোঁ আৰু প্ৰাকৃতিকভাৱে মনোমোহা দৃশ্য এই গাঁওখন কিয়নো কাষতে লাগি আছে অভয়পুৰ সংৰক্ষিত বনাঞ্চল কিন্তু আজি প্ৰসংগ বেলেগ প্ৰসংগ আহিছোঁ এজন চাহ জনগোষ্ঠীয় মেধাৱী যুৱকক লগ কৰিবলৈ প্ৰথমতে দেখাই লৈছোঁ এইজন দেখিছে তেখেত হৈছে আদিত্য প্ৰজা সোণাৰীৰ ছিগন'ৰ ছিনিয়ৰ ছেকেণ্ডেৰী স্কুলৰ এজন বিজ্ঞান শাখাৰ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ছাত্ৰ হাতত এখন জেট প্লেইন দেখিছে এই প্লেইনখন তেখেতে নিজে প্ৰস্তুত কৰিছে ইয়াত বিভিন্ন ধৰণৰ তেওঁ অধ্যয়ন কৰি ইয়াত মেচিন যন্ত্ৰ পাতি ৰিচিভাৰ ট্ৰাঞ্চমিটাৰ আদি সংযোগ কৰি একেবাৰে উৰন্ত অৱস্থালৈ লৈ যাব পৰাকৈ তেখেতে এইখন নিৰ্মাণ কৰি উলিয়াইছে উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ ছাত্ৰৰ বাবে নিশ্চিতভাৱে ই এক ডাঙৰ কথা আৰু আপোনালোকে দেখিছে সকলো সমবেত হয় আৰু এই যি চিংল টঙিয়া গাঁৱৰ এই খেলপথাৰখন আছে খেলপথাৰখনত তেখেতে মাজে মাজে এই জেট প্লেনখনৰ তেওঁ উৰুৱায় আৰু ইয়াত সকলোৱে আনন্দ পায় আৰু তেখেতে এইখন দুই দুই নম্বৰখন তেওঁ তেখেতে নিৰ্মাণ কৰি উলিয়াইছে প্লেন বুলিয়ে কওক বা ড্ৰোন সদৃশ যি এই যন্ত্ৰটো তেখেতে তৈয়াৰ কৰি উলিয়াইছে অত্যন্ত তেখেতৰ এই বিভাগটোত তেখেতৰ আচলতে ইচ্ছা আছে আৰু জনাৰ আৰু শিকাৰ আৰু প্ৰহাৰ আমি প্ৰথমতে তেখেতৰ ওচৰলৈ আহিম কে কি বুলি কয় আৰু কি কি বস্তু ব্যৱহাৰ কৰি কেনেকৈ বনাইছিলা তুমি এইখন হৈছে ডেপ্ৰন ছিট প্লেনখনৰ কভাৰখন যিটো বনাইছোঁ যে সেইখন হৈছে ডেপ্ৰন ছিট তাৰপিছত আছে এটা মটৰ ব্ৰুচলেছ মটৰ তাৰপিছত লগাইছোঁ প্ৰপেলাৰ আকৌ ৰিমট কণ্ট্ৰল কৰিবৰ কাৰণে ৰিচিভাৰ আছে তাৰপিছত লেফ্ট ৰাইটৰ কাৰণে চাৰ্ভ মটৰ তাৰপিছত আকৌ মটৰটো কণ্ট্ৰল কৰিবৰ কাৰণে আছে ই এছ চি ইয়াক মটৰ কণ্ট্ৰল বুলিও কোৱা হয় তুমি কিমান সময় এইটো নিৰ্মাণ কৰোঁতে লাগিছিলে কিমান টাইম লাগিলে এইটো এবছৰমান লাগি গ'ল আগৰ পৰাই তৈয়াৰ কৰি আছিলোঁ তুমি কেনেকৈ শিকিলা বস্তুটো কেনেকৈ জানিলা যে কোনটো ক'ত লগাবলৈ কেনেকৈ সেইটো গুগুলত চাইছিলোঁ মানে এনেকৈ প্লেনখন ৰিয়েলখন তো সেনেকৈ কামবোৰ কৰিছিলে তাত প্লেন দেখিছে ইণ্টাৰনেটৰ সদ ব্যৱহাৰ গুগুল ইউটিউবৰ সদ ব্যৱহাৰ কৰিছে এই যুৱকজনে কেনেকৈ উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ বিজ্ঞান শাখাৰ ছাত্ৰ আৰু জানিব বিচাৰিম যে ইয়াত এইটো তুমি ইয়াতে দেখিছোঁ এই এই বস্তুটো যদি তুমি উৰুৱা এইটো কণ্ট্ৰল কৰা এইটো কি বুলি কয় এইটো ট্ৰাঞ্চমিটাৰ বুলি কয় ফ্লাইস্কাই ট্ৰাঞ্চমিটাৰ এইটো হেৰি ফ্লাই ৰ'ব ডট কম এপটোত পাই যাব ঠিক ড্ৰোন আমি যেনেকৈ আজিকালি ব্যৱহাৰ কৰে ড্ৰোনৰ দৰেই এই বস্তুটো নহয় জানো অঁ তেনেকুৱাই হয় চেম অকল কিন্তু মটৰ এটা লাগে ইয়াত আৰু তোমাৰ এই এই বস্তুবিলাক আচলতে ইঞ্জিনিয়াৰিঙৰ এই বস্তুবিলাকক তোমাৰ ইণ্টাৰেষ্ট আছে তুমি আৰু আগলৈ জানিব পঢ়িব শিকিব বিচাৰা নেকি অঁ বিচাৰিছোঁ সহায় সহযোগ কেনেকুৱা পাইছা যিখিনি তোমাৰ এতিয়া টিচাৰ পাইছা লগৰ সমনীয়া বা যিখিনি পাইছা তোমাক আগবাঢ়ি আহিছে কেনেকুৱা পাইছা ভালেই পাইছে অঁ ভৱিষ্যতে কি হোৱাৰ ইচ্ছা আছে তোমাৰ ইঞ্জিনিয়াৰিং অঁ এইজন এজন মেধাৱী যুৱক চাহ জনগোষ্ঠীয় এটা অত্যন্ত ভিতৰুৱা অঞ্চলৰ পৰা তেখেতে সুখ্যাতিৰে হাইস্কুল শিক্ষান্ত পৰীক্ষাত উত্তীৰ্ণ হৈ আৰু এক বছৰ প্ৰচেষ্টাৰ অন্তত তেখেতে এনেধৰণৰ এখন যন্ত্ৰৰ সজ্জলিত এখন উৰণ উৰাব পৰা আচলতে জেঠ তেওঁ নিৰ্মাণ কৰি উলিয়াইছে ইণ্টাৰনেটৰ সৎ ব্যৱহাৰ কৰিছে আমাৰ মাজত এই অঞ্চলৰে চৰাইদেউ জিলাৰে চাহ জনগোষ্ঠী ছাত্ৰ সন্থাৰ লোকসকল আছে আমি জানিব বিচাৰিম কি ক'ব বিচাৰিব যুৱকজনৰ এনে উদ্যম হয় আমি খুব আনন্দিত হৈছোঁ তেখেতৰ ধৰণৰ উদ্যম দেখি পিনে আৰু সেয়েহে আমি স্বাধীনত্ৰ ছাত্ৰ সন্থা চৰাইদেউ জিলা সমিতি আৰু সোণাৰী শাখা সমিতিৰ সজাতি দল এটাই তেখেতৰ ওচৰত লগ পাবলৈ আহিছিলোঁ তেখেতৰ অভিভাৱকক লগ পাইছোঁ আমি স্বাধীনতী ছাত্ৰ সন্থাই তেখেতক সম্বৰ্ধনা জনাইছোঁ আৰু আমি আশা কৰিছোঁ অনাগত দিনতো ভাল ফলাফল যাতে লাভ কৰিব পাৰে আমাৰ ফালৰ পৰা সম্পূৰ্ণ সহযোগ সহযোগিতা আগবঢ়াম আমি তেখেতক তেখেতৰ যি সপোন আছে সেই সপোন পূৰা কৰিবৰ কাৰণে আৰু এটা কথা আমি সকলোৱে স্বীকাৰ কৰিব লাগিব যে এটা অসম নাগালেণ্ড সীমান্ত এৰিয়া অত্যন্ত পিছপৰা আৰু ভিতৰুৱা সোণাৰী চহৰৰ পৰা যথেষ্ট দূৰত অৱস্থিত এখেতৰ ইয়াৰ পৰা গৈ পিনে যে এটা সোণাৰী অঞ্চলত শিক্ষা গ্ৰহণ কৰিছে অলপ আগতে তেখেতৰ লগত আমি কথা পাতোঁতে উল্লেখ কৰিছে যে তেওঁ সোণাৰী জাতীয় বিদ্যালয়ৰ পৰা মেট্ৰিক উত্তীৰ্ণ হৈছে আৰু বৰ্তমান চিগ্ন একাডেমীত শিক্ষা গ্ৰহণ কৰি আছোঁ তো আমি গোটেই তেওঁলোকৰ শিক্ষাগুৰুসকলকো ধন্যবাদ জ্ঞাপন জ্ঞাপন কৰিব বিচাৰিছোঁ ইয়াৰ পাছতে আৰু তেখেতক আমি ভাবোঁ যে ইতিমধ্যে আমাৰ ইয়াৰ স্থানীয় যিসকল সংবাদকৰ্মী আছে আৰু বিশেষকৈ ইউটিউব যিসকল কৰ্মী আছে তেওঁলোকেও তেখেতৰ গোটেই প্ৰচাৰ ব্যৱস্থাপনা কৰিছে তেওঁলোককো আমি ধন্যবাদ জ্ঞাপন কৰোঁ কৰিছোঁ আৰু যিসকল ব্যক্তি সদাশয় ব্যক্তিয়ে তেওঁক পাৰে যাতে সহায় অলপমান আগবঢ়াই আমিও আগবঢ়াম যাতে তেখেতৰ উজ্জ্বল ভৱিষ্যত হয় তাকে আমি কামনা কৰিছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ জৰিয়তে হয় নিশ্চিতভাৱে চাহ জনগোষ্ঠীয় অঞ্চলত আৰু বিশেষকৈ এনে ভিতৰুৱা অঞ্চলত এই দৃশ্যসমূহ দেখা নাযায় এইটো এটা আধুনিক ইঞ্জিনিয়াৰিঙৰ নমুনা দাঙি ধৰিছে যুৱকজনে ইণ্টাৰনেট গুগল ইউটিউব কৰি পিনি কি ক'ব হয় খুব ভাল লাগিছে আমাৰ চাহ জনগোষ্ঠীৰ ল'ৰা এটাই যে ইমান ধুনীয়াকৈ আপোনাৰ এয়াৰ জেট এটা নিৰ্মাণ কৰি উলিয়াইছে আমি অসম ছাত্ৰ ছাত্ৰ সন্থা চৰাইদেউ জিলা সমিতিয়ে তেখেতক অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু তেখেতৰ উজ্জ্বল হৈ আমি কামনা কৰিছোঁ আকৌ আহিম আদিত্য ওচৰলৈ আহিম নেক্সট কিবা প্ৰজেক্ট আছে নেকি হাতত নেক্সট কিবা বনাবলৈ ইচ্ছা আছে নেকি বা ট্ৰাই কৰি আছা নেকি অঁ এনেকুৱা এখন ডাঙৰ বনাই আছোঁ ডাঙৰ বনাই অঁ সেইটো কাৰণে তুমি কি গুগুল ইণ্টাৰনেট এইবিলাকে ইউজ কৰি আছা অঁ তোমাৰ এতিয়া য'ত তুমি পঢ়া তাত বিজ্ঞানত লগাইছা তাতো বিভিন্ন ধৰণৰ একাডেমীখনত তেনেকুৱা হৈ থাকে তাত তুমি টিচাৰসকলৰ লগত আলোচনা ডিচকাছ কৰিছা নেকি এতিয়ালৈকে কৰা নাই এইকেইদিনমানত গম পাইছে টিচাৰ সেইটো ত' চাওঁ আৰু ভৱিষ্যতে মানে আমি তোমাৰপৰা ছায়েঞ্চৰ প্ৰজেক্ট দেখিবলৈ পাম পাব তোমাৰ এইবোৰ কাৰণে যি তুমি আগলৈ নিৰ্মাণ কৰিবা চেষ্টা কৰিবা তাৰ কাৰণে শুভেচ্ছা থাকিল ধন্যবাদ হয় দেখিছে এইধৰণে এজন উঠি অহা যুৱকে অত্যন্ত ভিতৰুৱা অঞ্চলৰ পৰা প্ৰথমে সুখ্যাতিৰে পৰীক্ষাত উত্তীৰ্ণ হয় তাৰপিছত নিজৰ প্ৰবল মনৰ ইচ্ছাক ইণ্টাৰনেটৰ সৎ ব্যৱহাৰেৰে এনেধৰণে তেখেতে সাজি উলিয়াইছে বিভিন্ন হেৰি আৰু অনাগত দিনতো এই ছাত্ৰজনৰ পৰা আমি বিভিন্ন ক্ষেত্ৰত তেখেতে বিভিন্ন গতিশীল আৱিষ্কাৰ কৰিব বুলি আমি আশা ৰাখিছোঁ সোণাৰীৰ পৰা চাওহান চিং কোঁৱৰ নিউজ এইটিন অসম নৰ্থ ইষ্ট